নমস্কাৰ, দিবলৈ বিচাৰিছোঁ এক খবৰ। আজি কাৰ্বি আংলং জিলাৰ বকলীয়াঘাটৰ অন্তৰ্গত থাতিডংগী বজাৰ স্থিত আশাৰ কাৰ্যালয় প্ৰাংগণত ৰাষ্ট্ৰীয় শ্বহীদ বি বিৰচা মুণ্ডাৰ 145তম জন্মজয়ন্তী পালন কৰে আদিবাসী জনজাতিসকলে। এই সভাত উপস্থিত থাকে বকলীয়া আঞ্চলিক সমিতিৰ আশাৰ সভাপতি প্ৰবন খদনামী। উক্ত সভাত আমাৰ চেনেলৰ জৰিয়তে তেওঁলোকে চৰকাৰৰ ওচৰত দাবী জনায় যে এই আদিবাসী জনজাতিসকলৰ ভূমি থাকিলেও ভূমিপট্টা নোপোৱাৰ ব্যৱস্থাটো সলনি কৰি অতি শীঘ্ৰে ভূমিপট্টা প্ৰদানৰ সুবিধা কৰি দিবৰ বাবে চৰকাৰৰ ওচৰত দাবী জনায়। চামগুৰিৰ পৰা মনোজ আচাৰ্যৰ সহযোগত ধনঞ্জয় নাথৰ ৰিপৰ্ট, দিছপুৰ দেলহি নিউজ, গুৱাহাটী। উদযাপন তারপরে জন্মজয়ন্তী পালন প্রতি বছরে করে আহে। অকল আমার বকুলিয়াতে নহয়, ওয়ার্ল্ডতে তা ইন্টারন্যাশনাল ফ্রিডম ফাইডম বলেও কয়। এই উপলক্ষে আজি এই প্রোগ্রাম পাতা হয়েছে। প্রোগ্রাম মানে আজিয়ে পাতিবল বা এই কোনো নিয়ম নির্ধারিত আসলে নাকি, বা আজির দিনত জন্মজয়ন্তী হয়? তার নিয়ম নির্ধারিত হয়ে আছে 15 নভেম্বর তারিখে। 15 নভেম্বর তারিখে এটা কি মানে দেখাও? এই 145 বা বহুতে এসটিকরণ বলেও কয়, জনজাতিকরণ বলেও কয়। এই মানুষখিনিক মূলতে যেহেতু আদিবাসী জনগোষ্ঠীর, গতি ইয়াত OBCও আছে, SCও আছে, STও আছে, গতি সেইকাৰণে শ্বিডিউলিং কৰা বুলি বহুতে কয়। তো সেইটো এটা মূল দাবী। আৰু এই মানুহখিনি অসমত ভূমিৰ গৰাকী হৈও তেওঁলোকৰ পট্টা নাই, সেয়েহে ভূমিৰ পট্টা অতি সোনকালে দিবৰ কাৰণে চৰকাৰৰ ওচৰত দাবী জনোৱা হৈছে, আৰু অনুসূচীকৰণৰ কাৰণেও দাবী জনোৱা হৈছে। এই মোবাইল ছাৰ্ভিচ চেণ্টাৰ গণেশগুৰি, আপোনাৰ বেয়া হোৱা প্ৰিয় মোবাইলটোক অতি সুলভ মূল্যতে পাওক পুনৰ নতুন ৰূপত। গতিকে পলম নকৰি শীঘ্ৰেই আহক গণেশগুৰি হাজৰিকা কমপ্লেক্সত থকা মোবাইল ছাৰ্ভিচ চেণ্টাৰলৈ। ইয়াত আধুনিক প্ৰযুক্তিৰে উন্নত মানৰ আৰু সঠিক মোবাইল স্পাৰ্ট ব্যৱহাৰ কৰি অতি কম মূল্যতে মেৰামতি কৰা হয়। আহক দিছপুৰ পলিক্লিনিকৰ সমীপৰ গণেশগুৰি হাজৰিকা কমপ্লেক্সত থকা মোবাইল ছাৰ্ভিচ চেণ্টাৰলৈ।